আজি পঞ্চায়তত পাতিলে, ইয়াত নেক্সট পদক্ষেপ আপোনালোকৰ বিদ্যালয় বা মহাবিদ্যালয়ত কিবা পতা চতিয়াত কিবা কাৰ্যসূচী লৈছে? চতিয়া কলেজ আছে, চতিয়া কলেজত আমি এৱেৰনেছ কেম্পেইন পাতিম। এৱেৰনেছ কৰাৰ পিছত আমাৰ ছমাহৰলৈকে স্কুলখন অলপমান পৰিদৰ্শন কৰি থকা হয় যে তেওঁলোকে লবিলাক মানিছেনে নাই, আৰু যদি গোটেইকেইটা ল মানিছে বা স্কুলখনক ডিক্লেয়াৰ দিব পৰা যায় তেতিয়া আমি ডি চি ছাৰৰ পৰা পাৰ্মিশ্যন লৈ পেলাই অলপমান গণ্য মান্য ব্যক্তি মানি পেলাই এৱাৰ্ডটো দি দিয়া হয়, ট্ৰফি এৱাৰ্ডটো। আৰু তিনিনম্বৰ গ্ৰাম পঞ্চায়তৰ সমূহ সদস্যক লৈ পেলাই আমি এখন সজাগতা সভা পাতিলোঁ। ধপাত নিয়ন্ত্ৰণটো আমাৰ কাৰণে এটা বৰ ইম্পৰ্টেণ্ট বস্তু। আমি ৱাৰ্ড মেম্বাৰসকলক আৰু পঞ্চায়তৰ সদস্যসকলক আমি আজি সজাগ কৰিলোঁ যাতে আমি এই জিলাখনত আৰু এই চতিয়া এৰিয়াত ধপাতমুক্ত এটা পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ। তাৰ কাৰণে আমি আজি এই সভাখন অনুষ্ঠিত কৰিলোঁ। ইয়াৰ পৰৱৰ্তী আৰু পদক্ষেপ লৈছে নেকি? আপোনালোকে ধৰক আজি পঞ্চায়তত পাতিলে, পঞ্চায়তৰ আৰু টাউন কমিটিৰ গোটেই বিষয়বীয়াসকল আছিল, পৰৱৰ্তী পদক্ষেপ আপোনালোকে কি লৈছে? হয় হয়, আমি আৰু পদক্ষেপ লৈছোঁ যে আমি মানে বিশ্বনাথ জিলাৰ বিভিন্ন কলেজ শিক্ষানুষ্ঠানবিলাক, আমাৰ স্কুলবিলাক আমি ধৰাযুক্ত কৰিবৰ কাৰণে আমি প্ৰগ্ৰেম লৈ আছোঁ অলৰেডি। আৰু আমি অলৰেডি আমি এনফৰ্চমেণ্ট, আমি ধপাতৰ মানে যিটো এনফৰ্চমেণ্ট বুলি কয়, আমি এনফৰ্চমেণ্টো মাজে মাজে কৰি আছোঁ। আৰু আমি বিভিন্ন পাৰ্চনবিলাকক ট্ৰেইনিং দি আছোঁ, স্কুল টিচাৰসকলক। সেইবিলাক প্ৰগ্ৰেম আমি জিলাৰ ভেদৰ নিয়ন্ত্ৰণ কোষৰ পৰা আমি লৈ আছোঁ।